এডুকেশ্যন ডি কে আসাম চেনেললৈ সকলোকে স্বাগতম জানাইছোঁ। আৰু বন্ধুসকল, বহুত বহুত ইম্পৰ্টেণ্ট ভিডিঅ' হয়, কাৰণ যিহেতু গ্ৰেছ নন গ্ৰেছক লৈ বহুত কণ্ট্ৰভাৰ্চি ক্ৰিয়েট হৈ আছে। এই সম্পৰ্কে শিক্ষামন্ত্ৰীয়ে আজি কি কৈছে সেইখিনি আপোনালোকক শুনাম। বাৰু তাৰে আগতে আপোনালোকে চেনেলটোত নতুনকৈ ভিজিট কৰিছে যদি ছাবস্ক্ৰাইব কৰি ল'ব, লগতে বেল আইকনটো প্ৰেছ কৰি ৰাখিব। প্ৰতিটো শিক্ষাৰ লগত ৰিলেটেড ভিডিঅ'বোৰ আপলোড কৰা হয় এইটো চেনেলত। এতিয়া মই আপোনালোকক শুনাই আছোঁ। নিৰ্দিষ্টভাৱে আইনৰ অধীনত আমাৰ চাৰ্ভিচখনে যিটো এলাউ কৰিছে, চৰকাৰখনে যিখিনি চৰ্ত বান্ধি দিছে তাৰ শিথিলতাও আনিব পাৰে। গতিকে আইনৰ আধাৰতে এই গ্ৰেছ মাৰ্ক দিয়া হৈছিল। এতিয়া এইবাৰ গ্ৰেছ মাৰ্কত যেতিয়া 1,300 প্ৰাৰ্থী নিৰ্বাচিত হ'ল, এই প্ৰক্ৰিয়া আৰম্ভ হোৱাৰ লগে লগে একাংশই যিহেতু হাইকোৰ্টত কেছ কৰিলে, হাইকোৰ্টে আমাক এটা আদেশ দিছে যে ইয়াৰ সেই ক্ষেত্ৰত আমাক পুনৰ বিশ্লেষণ কৰিবৰ কাৰণে বা পুনৰ মূল্যায়ন কৰিবৰ কাৰণে নিৰ্দেশ দিছে যে গ্ৰেছ মাৰ্ক পোৱাসকলৰ নম্বৰৰ ক্ষেত্ৰত। আৰু তেওঁলোকে কৈছে আমি দুখন পেপাৰত প্ৰত্যেকখনতে পাছ কৰিব লাগিব বুলি আমাৰ চৰ্ত আছিলে। আৰু সেই চৰ্তটো আমাৰ বিজ্ঞাপনত আমাৰ দিয়া আছিলে, পূৰ্ব চৰ্ত আছিলে যে এখন পেপাৰত 60% নহয়, প্ৰত্যেকখনতে সুকীয়া সুকীয়াকৈ 60% পাব লাগিব। এতিয়া হাইকোৰ্টে কৈছে যে প্ৰত্যেকখন পেপাৰতে সুকীয়া সুকীয়াকৈ নহয়, গড় হিচাপত তেওঁ 60% পাব লাগিব। আমি এইটোত একমত হোৱা নাই, আমি হাইকোৰ্টৰ কথাটোত একমত হোৱা নাই। গতিকে আমি পুনৰ হাইকোৰ্টত আমি আপীল কৰিম যে আমাৰ এই আমাৰ সিদ্ধান্তটোৱে শুদ্ধ আৰু তাত আমাক হাইকোৰ্টে অনুমতি দিব লাগে নিযুক্তি প্ৰক্ৰিয়াটো সম্পূৰ্ণ কৰাৰ কাৰণে। নিশ্চয় গমে পালে যে শিক্ষামন্ত্ৰীয়ে তাৰমানে স্পষ্টভাৱে কৈ দিছে যে তেওঁলোকে পুনৰ বিবেচনা কৰিব। যিটো হাইকোৰ্টে যিটো অৰ্ডাৰ দিছে, সেই অৰ্ডাৰটো তেওঁলোকে এতিয়ালৈকে তাৰমানে মানি লোৱা নাই। গতিকে পৰৱৰ্তী পৰ্যায়ত গম পোৱা যাব কি আহে, কিন্তু অতি সোনকালে আহিব, কিবা নহয় কিবা এটা ফলাফল লাভ কৰিব আপোনালোকে। গতিকে হাইস্কুলৰ ক্ষেত্ৰত এইটো বহুত বহুত ইম্পৰ্টেণ্ট আপডেট আছিল, আপোনালোকক জনালোঁ। নেক্সট কিবা আপডেট আহিলে জনাই থাকিম। বাৰু চেনেলটো ছাবস্ক্ৰাইব কৰি বেলেগটো প্ৰেছ কৰি থাকক, তেতিয়া আপডেটসমূহ পাই থাকিব। আজিলৈ ইমানেই।